পৰৱৰ্তী খবৰ জনাইছোঁ মেঘালয়ৰ গাৰু পাহাৰৰ পানীয়ে জলাশয়ৰ সৃষ্টি কৰিছে মানকাছৰৰ কৃষিভূমিক বিগত প্ৰায় চাৰি বছৰ ধৰি গাৰু পাহাৰৰ পৰা বৈ অহা পানীয়ে অসম মেঘালয় সীমান্তৱৰ্তী মানকাছৰৰ মামুল্লাপাৰা ফেকামাৰী আৰু ধানোৱা গাঁও পঞ্চায়ত এলেকাৰ এক বৃহৎ অঞ্চলত সৃষ্টি কৰিছে জলাশয়ৰ প্ৰায় ত্ৰিছ হাজাৰ ভূমিত সৃষ্টি কৰা এই পৰিস্থিতিৰ ফলত প্ৰায় শ শ কৃষকৰ জীৱনলৈ আহিছে অমানিষা এই সন্দৰ্ভত মানকাছাৰৰ সংবাদদাতা কবীৰ মণ্ডলৰ এক প্ৰতিবেদন আছে আমি এই মুহূৰ্তত আগবঢ়াইছোঁ সেই প্ৰতিবেদন বিগত প্ৰায় তিনি চাৰি বছৰ ধৰি মানকাচৰৰ তিনিখনকৈ গাঁও পঞ্চায়ত এলেকাৰ প্ৰায় ত্ৰিছ হেজাৰ বিঘা ভূমিত কৃষকসকলে খেতি কৰিব পৰা নাই কাৰণ মেঘালয় গাঁৱৰ পাহাৰৰ পানীৰ ঢল নামি আহি এই ত্ৰিছ হেজাৰ বিঘা ভূমিত পানীয়ে জলমগ্ন কৰি ৰাখিছে আৰু যাৰ বাবে কৃষকসকলৰ মাজত হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে মই উপস্থিত আছোঁ এখন গাঁও পঞ্চায়ত এলেকাত এয়া মানকাচৰৰ ফেকামাৰী মানুল্লাপাৰা আৰু ধানোৱা গাঁও পঞ্চায়ত এলেকাৰ অধীনস্থ গাঁওকেইখন আৰু ইয়াত কৃষকসকলে এই এলেকাৰ কৃষকসকল তেওঁলোকে ধান খেতিকে ধৰি বিভিন্ন ধৰণৰ খেতি বাতি কৰি জীৱিকা নিৰ্বাহ কৰে কিন্তু বিগত প্ৰায় তিনি চাৰি বছৰ ধৰি এই এলেকাটো মেঘালয়ৰ পৰা নামি অহা পানীৰ এইদৰে জলমগ্ন কৰি ৰাখিছে আৰু যাৰ বাবে এক জলাশয়ত পৰিণত হৈছে আৰু ইয়াৰ বাবে কৃষকসকলে এতিয়া ইয়াত খেতি কৰিব পৰা নাই আৰু যাৰ বাবে দেখা গৈছে কৃষকসকল বৃহৎ ক্ষতিৰ সন্মুখীন হৈছে মই কথা পাতিম ইয়াৰ একাংশ কৃষক আছে স্থানীয় একাংশ লোক আছে তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ যত্ন কৰিম এক হাহাকাৰময় পৰিৱেশ মানকাচৰৰ বিশেষকৈ দেখা গৈছে এই অঞ্চলৰ ৰাইজ তেওঁলোকে খেতি বাতি কৰি নিজৰ পৰিয়ালক পোহপাল দিয়ে কিন্তু আজি তেওঁলোকৰ মাজত হাহাকাৰ কি ক'ব প্ৰথমে মই এন কে টিভিৰ সাংবাদিক বন্ধুক মই মোৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁ আমাক অলপ সুযোগ দিয়াৰ কাৰণে আমি দুনাই তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ এই অঞ্চল বিশেষকৈ মইনামানা ফেকামাৰী বাংটিমাৰী মানুহলৈ বৰা এই অঞ্চলৰ বিভিন্ন অঞ্চল আজি প্ৰায় তিনি চাৰি বছৰ ধৰি পানীৰে আগুৰি থাকে অলপ বৰষুণ হ'লে এই পানীবোৰ ইয়াত জমা হৈ থাকে পানী ওলাব নোৱাৰা হৈছে এইফালে বহুতো বহুত পুখুরী খান্দি হতে আলি বাদ বান্ধি দিছে যার ফলত পানি ওলবাব নোৱাৰে যদিও কেইটামান কালভাৰ্ট আছে সেই ব্লক কৰি দিয়ার ফলতে হৈছে আৰু যার ফলত প্রায় ত্ৰিছ হাজার বিঘাৰ ওপৰত খেত খেতিয়কে আজি এই খেতি কৰিব পৰা নাই সিহঁতৰ বহুতো ক্ষতি হয়েছে যে ধানৰ পৰা আৰম্ভ কৰি শালি খেতি মৰাপাট বিভিন্ন ধৰণৰ মানে খেতি বাতির বাতিরপরে হিতে বঞ্চিত হয়েছে গতিকে আমি সাংবাদিক বন্ধু হক বন্ধুর জড়িয়ে আমি এইটো জনাব বিচারিস যাতে আমার জেলার উপায়ুক্ত দক্ষিণ শলমা মানকেশ্বর জেলার উপায়ুক্ত মহাদয়ের জড়িয়ে এই বাতরিখানে প্রচার করি যাতে আমার এইখানে রাইজর সুবিধার কারণে পানিখানে উলাই দেওয়ার ব্যবস্থা করে তার কারণে আমি অনুরোধ জানালো এই প্ৰাৰ্থনা করিল যাতে এইখিনি রাইজর বা আমার এই রাইজর নিশ্চয়াৰিব কৃষক আছে মই কৃষকৰ সৈতেও কথা পাতিবলৈ যত্ন কৰিম যিহেতু দেখা গৈছে তেওঁলোকে দীৰ্ঘদিনৰ পৰা এই এলেকাত তেওঁলোকে খেতি বাতি কৰে আৰু তাৰপিছত যি ফচল সেই ফচল বিক্ৰী কৰি পৰিয়ালক পাহ পোহপাল দিয়ে তেওঁলোকৰ জীৱিকাৰ প্ৰধান পথ আচলতে তেওঁলোকে কৃষক কৃষিজীৱী ৰাইজ কিন্তু বিগত তিনি চাৰি বছৰে এইদৰে খেতি বাতি কৰিব পৰা নাই আৰু যাৰ বাবে বৃহৎ লোকচানৰ সন্মুখীন হৈছে কি ক'ব আপোনাৰ ইয়াত আমাৰ প্ৰায় একৈছ বাইছ বিঘামান মাটি আছে আজি প্ৰায় তিনি চাৰি বছৰৰ পৰা এনেকুৱা অৱস্থা হৈছে আমি শালি ধানো কৰিব নোৱাৰোঁ বড়ো ধানো কৰিব নোৱাৰোঁ পাহাৰৰ পৰা পানী আহে গোটেইখিনি মানে ইমান পানী আছে ইয়াত মানে মেইন সমস্যাটো হ'ল পানী ইয়াৰ পৰা ওলাব নোৱাৰে ওলাব নোৱাৰে কমচে কম তিনটা জেপির বাংটিমারি জিপি ফেঁকামারি জিপি আর মানলাপরা জেপির আপনার কমসেকম ২০ কম বিশ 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 হাজার বিঘা মান মাটি এই পানির তলত আছে এই এই মাটি যদি উদ্ধার করব নোয়ারে যি লকডাউন ইফালে মানুহবিলাক মানে মানে হাহনসরা অবস্থা হয়েছে আমি কৃষিজীবী মানুষ আমি যদি খেতে বাটি করবো তেন আমি কি খাম আমাৰ খাবতো লাগিবও আমি এই ধান বিক্ৰী কৰি আমি খৰচ কৰোঁ এই ধান বিক্ৰী কৰি আমি ল'ৰা ছোৱালীক পৰাওঁ এই ধান বিক্ৰী কৰি আমি ল'ৰা ছোৱালীক বিয়া বাৰু হয় আমাৰ গোটেইখিনি আমাৰ এই ধানৰ ধানৰ ওপৰত আমাৰ সেইখিনি যদি নহয় তেনেহ'লে আমি চলিম কেনেকৈ গতিকে মোৰ এইটো আপোনালোকৰ এই এই চেনেলৰ জৰিয়তে আমি সন্মানীয় মুখ্যমন্ত্ৰী তথা আমাৰ এই উপায়ুক্ত মহোদয়ক আমি বিশেষভাৱে অনুৰোধ কৰোঁ যাতে আমাৰ কমচে কম দশ হাজার মানুষ পরিয়াল এই এই ইয়